আজি মই আপোনালোকৰ কাৰণে এটা ভিডিঅ'লৈ আহিছোঁ আৰু এই ভিডিঅ'টোত বেলেগ একো নাই। এই ভিডিঅ'টোত মই মোৰ সৰু ৱৰ্কশ্বপটোত দেখাম য'ত মই নিজৰ কামবিলাক কৰোঁ আৰু ইউটিউবত ভিডিঅ' দি থাকোঁ আৰু মানুহৰ কাৰণে কাম কৰি থাকোঁ। ঠিক আছে, তো মই দেখাম এইটোৰ পৰা, এইটো দেখিছে আপুনি চাইকেলৰ বাকচ। ঠিক আছে, আৰু ইয়াৰ ভিতৰত মই কি কৰিছোঁ, যিমান কাৰ্টন আছে চব ইয়াত মই ভৰাই দিছোঁ। যিমান মই মেচিন কিনিছিলোঁ কাৰ্টনবিলাক ইয়াত ভৰাই দিছোঁ, মানে এইটো মই কাইলৈ বেচিম। ঠিক আছে, ইয়াৰ ওজন হৈছে 13 কেজি, এইটো কাইলৈ বেচিম। ঠিক আছে, এতিয়া আমি ৱৰ্কশ্বপলৈ যাম। আচলতে এইটো এটা বাৰাণ্ডা ৰুম আছিলে য'ত খিৰিকী চিৰিকী একো নাছিলে, সেইটো মই অলপ মেৰামতি কৰি লৈছোঁ। আৰু যেতিয়া মই মোৰ ৱৰ্কশ্বপত সোমাই আহোঁ তেতিয়া মোৰ সন্মুখত এটা ভাইচ পাব, বা আপুনি যদি সোমাই আহে তেতিয়াহ'লে আপোনাৰ সন্মুখত এটা বেঞ্চ ভাইচ পাব। এই বেঞ্চ ভাইচটো মই বহুত দিনৰ আগতে লৈছিলোঁ, কমচে কম 2-3 বছৰ আগতে লৈছিলোঁ। ঠিক আছে, তাৰ পিছতে পাব এটা এম্প্লিফায়াৰ, আৰু এই এম্প্লিফায়াৰটো মই ঘৰতে বনোৱা। এইটো আছিলে কনভাৰ্টৰ, জ্বলি গৈছিলে, তো এই কনভাৰ্টৰটোত মই এম্প্লিফায়াৰ বনাই লৈছোঁ। এইডাল হৈছে লেপটপৰ চাৰ্জাৰ আৰু এইবিলাক হৈছে বোৰ্ড। ঠিক আছে, তাৰপিছত আৰু এই ছাউণ্ড বক্সটো, বডিটো ঘৰতে বনোৱা হয়। আৰু এই টেবুলখনতে মই কাঠ থৈ দিছোঁ, যিহেতু ৰুমটো বহুত সৰু সেইকাৰণে অলপ অসুবিধা হয়। লাহে লাহে যেতিয়া ইনকাম বাঢ়িব তেতিয়া ডাঙৰকৈ ৱৰ্কশ্বপ বনাই ল'ম বা কোম্পানীটো ডাঙৰ কৰি ল'ম। আৰু ইয়াত আপুনি দেখিছে কাঠৰ বিট কেইটামান থৈ দিয়া হৈ আছে। আৰু আপুনি যদি ওপৰত চায়, মানে ৱালৰ ফালে চায়, তো এইফালে আপোনাৰ কিছুমান টুলছ আৰু ইকুইপমেণ্ট ৰখা হৈছে। এনেকৈ মই বস্তুবিলাক ৰাখিছোঁ। আৰু হৈছে এইটো বেঞ্চ ড্ৰিল মেচিন, এইটো যদি আপুনি আনবক্সিঙৰ ভিডিঅ' দেখা নাই তেতিয়াহ'লে এইটো আপুনি চাব পাৰে, মই আই বটনত লিংক দি দিম। ইয়াক মই আনবক্সিং কৰি থৈছোঁ আৰু ইয়াৰ ওপৰত বা এই মেচিনবোৰৰ মই ৰিভিউ বনাম। ঠিক আছে, আৰু এই এম্প্লিফায়াৰটো এপাক বজাই শুনাই দিওঁ, বেছি নহয় কাৰণ কপিৰাইট লাগি যাব, মানে দেখাই দিছোঁ আৰু টেষ্ট। মোটামুটি ভালে বাজে আৰু, বাৰু এতিয়া অফ কৰি দিওঁ। ঠিক আছে, তাৰপিছত আছে এইটো ৰাখিছে আপুনি, এইটো হৈছে আমাৰ মিটাৰ শ্ব। ইয়াৰো আনবক্সিঙৰ ভিডিঅ' আপোনাৰ ইউটিউবত আছে, আপোনালোকে তাত লিংক, আৰু আপোনালোকক মই আই বটনত লিংকটো দি দিম বা এণ্ড স্ক্ৰীণত পাই যাব, আপোনালোকে যদি চাব বিচাৰে চাব পাৰিব। ইয়াত থকা প্ৰতিটো বস্তুৱে আনবক্সিং কৰা হৈ আছে, মানে প্ৰতিটো নহয় প্ৰায়বিলাক বস্তুৱে আনবক্সিং কৰা হৈ আছে। এইটো হৈছে আপোনাৰ গ্লু গান, এইটো আপোনাৰ হৈছে মেচিন ভাইচ। ঠিক আছে, আৰু এইবোৰ হৈছে আমাৰ টুলছ এণ্ড ইকুইপমেণ্টবিলাক, আপোনালোকে ভালকৈ চাই ল'ব পাৰে এইবিলাক। ঠিক আছে, আৰু ইয়াত টেবুলৰ তলত আপুনি কিছুমান ইলেক্ট্ৰনিক বস্তু পাব, বিশেষকৈ টেবুলৰ তলত বা টেবুলৰ ভিতৰত ইলেক্ট্ৰনিকৰ বস্তুবিলাক বেছিকৈ আছে, এইফালেও আছে কিছুমান। তো ইয়াত আপোনাৰ ইলেক্ট্ৰনিক বস্তুবিলাক আছে, তাৰপিছত ইয়াতো আছে, আৰু বহুত বস্তু মই ইয়াত ৰখা নাই, মই বেলেগত ৰাখিছোঁ, কেতিয়াবা দেখাম বাৰু, আজি সময় নহ'ব কাৰণ ৰুমটো বহুত সৰু হয়। তাৰপিছত হৈছে এইটো আপোনাৰ কাট অফ শ্ব, ইয়াৰো আপোনাৰ আনবক্সিং কৰি থৈছোঁ মই। তাৰপিছত এইটো হৈছে আপোনাৰ পেইণ্ট স্প্ৰে, এইটো দি ৰং কৰিব পাৰি, এইটো ৰং কৰা মেচিন। ইয়াৰো আনবক্সিঙৰ ভিডিঅ' আছে আৰু ৰিভিউ ভিডিঅ' অতি সোনকালে আহি যাব। তাৰপিছত এইটো হৈছে চিট, এইটো কিহৰ চিট মই আপোনালোকক দেখাম, এইটো আমি বনাই আছোঁ, কমপ্লিট হোৱা নাই। ঠিক আছে, এইটো ছাইড কৰি লওঁ, এইটো এফালে থৈ লওঁ। এইকেইটা যে আপোনালোকে দেখিছে, এই বক্সকেইটা মানে মাছৰ কাৰ্টনকেইটা, এইকেইটা হৈছে আপোনাৰ ইনকুবেটৰ য'ত কণী ফুটায়,
আমাৰ হেডছাৰিও আছে, এতিয়া যেনিবা আমি হেডছিং কৰা নাই অলপ অসুবিধাৰ কাৰণে, মানে ঘৰত অলপ বেমাৰ আজাৰ চলি আছে, মোৰ সময়ো পোৱা নাই কামবিলাক আৰম্ভ কৰিব, ৱৰ্কশ্বপো অলপ দিন বন্ধ আছিলে। তো এইটো হৈছে এমেৰি বেপাৰ, ইয়াৰ ভিতৰতো কিবা থাকিব পাৰে, মই আপোনালোকক দেখাই আছোঁ। ঠিক আছে, ইয়াৰ ভিতৰতো আপোনাৰ হেডছিঙৰ বস্তু আছে, ইনকুবেটৰত ব্যৱহাৰ হোৱা বস্তু বেছি আছে ইয়াত। তাৰপিছত ইয়াৰ তলতো কিবা আছে চাগে, মই আপোনাক দেখাই আছোঁ। ইয়াৰ ভিতৰতো আপোনাৰ কাঠৰ টুকুৰা কিবা কিবি আছে, প্লাইবৰ্ডৰ টুকুৰা, মই চব বস্তু পেলাই নিদিওঁ, কামত কেতিয়াবা নহয় কেতিয়াবা কামত আহিবই। ইয়াত একো নাই। তাৰপিছত এইটো হৈছে আপোনাৰ ডাষ্টবিন, ইয়াত আপোনাৰ লোহাৰ গুড়াবিলাক আছে। তাৰপিছত এইটো এটা ইনকুবেটৰ আছিলে, ইয়াত আছে আপোনাৰ এংগুল গ্ৰাইণ্ডাৰ আছে, এংগুল গ্ৰাইণ্ডাৰ দুটা আছে, ইয়াৰ আনবক্সিঙৰ ভিডিঅ' আছে, আৰু এইটো বহুত পুৰণা হয়, এইটো 2-3 বছৰ আগত লোৱা মই। এইটো ব্লেক এণ্ড ডেকাৰ কোম্পানীৰ হয়, আৰু এইটো আপোনাৰ বিল্ড স্কিলৰ হয়, এইবিলাক ব্লেড আছে। তাৰপিছত সেইবিলাকে কাপ ব্ৰাছ আছে, গ্ৰাইণ্ডিং হুইল আছে। তাৰপিছত এইটো আমি ঢাকি ৰাখোঁ, ঠিক আছে। এইযোৰ হৈছে আপোনাৰ গ্ল'ভছ, আৰু ইয়াৰ ভিতৰতো কিবা কিবি থাকিব পাৰে। ইয়াৰ ভিতৰতো আপোনাৰ ইলেক্ট্ৰনিক বস্তু আছে কিছুমান। এইখন আপোনাৰ মিটাৰ্ছৰ ইউজাৰ মেনুৱেল হয়, আৰু মিটাৰ্ছৰ আৰু কাট অফছৰ দুইটা আপোনাৰ পাৱাৰ হাউচ কোম্পানীৰ হয়, ৰিভিউ দিম বাৰু আপোনালোকে চাব। আৰু ইয়াৰ ভিতৰত আছে আপোনাৰ ৱেল্ডিঙৰ কাৰণে মেগনেটিক ক্লেম্প আছে, ইয়াৰো আনবক্সিঙৰ ভিডিঅ' আছে। আৰু এইডাল হৈছে এংগুল গ্ৰাইণ্ডাৰৰ ষ্টেণ্ড, মানে কাট অফছৰ নিচিনা ব্যৱহাৰ কৰিব পাৰি। এইবোৰ হৈছে আপোনাৰ গ্ল'ভছ, গ্ল'ভছ। তাৰপিছত আপোনাৰ ৱায়াৰ বাৰ্ছ আছে, দুডাল ৱায়াৰ বাৰ্ছ আছে, এটা মকৰাও সোমাই আছে, চাওক এইটো উলিয়াব লাগিব। আৰু এইডাল এইকেইডাল হৈছে ৱেল্ডিঙৰ ৰড। ঠিক আছে বাৰু, মই মকৰাটো উলিয়াম। গ'ল তেনেকৈ সেইটো, আৰু সি যাবগে সোমাই আহিলে। আৰু এইখন হৈছে আমাৰ বৰ্ড, ইয়াত আমি কিবা কিবি লিখোঁ, এইটো ওলমাই ৰাখিব লাগিব, এতিয়া ওলমাই ৰখা ব্যৱস্থা কৰা নাই, যেনিবা মই পৰিম আৰু। এইটো এটা কাৰ্টন, ইয়াতো কিছুমান কপাৰৰ ৱাৰ আছে। তাৰপিছত আপোনাৰ এইবিলাক হৈছে প্লাষ্টিকৰ পাইপ, মটৰৰ পাইপ, কলৰ পাইপো আছে, মানে মই কল বা মটৰ মিস্ত্ৰী নহয়, কিন্তু আগৰ কিছুমান পাইপ আছিলে ইয়াতে ৰাখি থৈছোঁ, কিবা কামত আহিব পাৰে। তাৰপিছত এইটো হৈছে আপোনাৰ VIP, ইয়াতো কিবা কিবি থাকিব, ইয়াতো কিছুমান নাট বল্ট আছে। তাৰপিছত দুই এডাল স্পেনাৰো থাকিব পাৰে, ঠিক আছে বাৰু, এইটো জৰুৰী নহয়। আৰু এই গিলানটোত আছে পুৰা মবিল, আৰু এইখিনি আমি ইউজ কৰোঁ যেতিয়া আমি ড্ৰিলিং কৰোঁ, ড্ৰিলিং কৰিলে মানে কুলেণ্টৰ কাৰণে আমি ইউজ কৰোঁ এইখিনি, বা কিবা স্মুথ কৰিবৰ কাৰণেও দিওঁ। তাৰপিছত হৈছে এইকেইটা হেলমেট, এইকেইটা হেলমেট, এইখন হৈছে আপোনাৰ 14 ইঞ্চিৰ কাট অফছৰ ব্লেড হয়, আৰু এইকেইটা দেখাই আছোঁ বাৰু। এটা হৈছে টেপ ডাই, মই এটা টেপ ডাইৰ আনবক্সিঙৰ ভিডিঅ' কৰিছোঁ, কিন্তু মই বস্তুটো ৰিটাৰ্ণ দি দিলোঁ, কোৱালিটি ইমান ভাল নাছিল। তাৰপিছত মই এইটো কিনি আনিছিলোঁ, আৰু এইটোনো কি আনবক্সিং কৰিম আৰু। এইটো হৈছে
টেপ হেণ্ডেল আৰু এটা আছে টেপ। মই খুলি দেখাম বাৰু। টেপে আপোনাৰ কি কৰে, ইণ্টাৰনেল ছেট কাটে। ইয়াত তিনিটা ছেট থাকে, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড। ফাৰ্ষ্ট টেপ বা টেপাৰ টেপ, ছেকেণ্ড টেপ বা ইণ্টাৰমিডিয়েট টেপ, আৰু থাৰ্ড টেপ বা প্লাগ টেপ নাইবা বটমিং টেপ বুলি কোৱা হয়। মানে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড আপুনি এটা এটাকৈ ব্যৱহাৰ কৰি থ্ৰেড কাটিব পাৰিব। পাছত কেতিয়াবা মই বুজাই দিম, আপোনালোকে যদি জানিব বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এতিয়া এইকেইটা মই ৰাখি দিছোঁ। এইটো আচলতে 10 mm টেপ হয়, মোক বিশেষকৈ 10 mm লাগে। এটা ইয়াৰ এটা প্ৰাইচ হৈছে আপোনাৰ 176 rupees এটা পেকেটৰ, এটাত 176 আৰু এইটো আপোনাৰ 6 mm টেপ হয়, সেইটো 176 আৰু এডাল হৈছে টেপ ৰেঞ্চ, এডাল হৈছে 216 টকা। ঠিক আছে, আৰু এখন হৈছে ঝুলনা। এই ঝুলনাখন আমাক বনাব দিছিলে মানুহে, আৰু এই ছিটটো হৈছে এই ঝুলনাখনৰে। তো এই ঝুলনাখনত এই ছিটটো ইয়াত ফিটিং হ'ব, ইয়াত ৰছী অনা হৈ আছে। তাৰপিছত এই চকীৰ ওপৰতে আপোনাৰ দুটা বেটাৰী আছে। তাৰপিছত আৰু এইফালে আৰু এটা বস্তু থাকি গ'ল, এইটো হৈছে আপোনাৰ ৱেল্ডিঙৰ গাগলছ। ঠিক আছে, প্ৰায়বিলাক বস্তুৱে আনবক্সিঙৰ ভিডিঅ' মই ৰাখি থৈছোঁ কৰি, আৰু ৰিভিউ ভিডিঅ'বিলাক দিয়া নাই, ৰিভিউ ভিডিঅ'বিলাক দিম আৰু, ইউজ কৰি আছোঁ। এইটো হৈছে আপোনাৰ ড্ৰিল বিটৰ ছেট হয় এইটো। তাৰপিছত এইটো হৈছে আপোনাৰ টুল বক্স, এইটোৰ আপোনাৰ আনবক্সিঙৰ ভিডিঅ' আছে। মই যদি খুলি খুলি দেখাই থাকোঁ বহুত ভিডিঅ'টো লম্বা হৈ যাব। আৰু এজন হৈছে আমাৰ বিশ্বকৰ্মা, আঁৰত লুকাই আছে। ঠিক আছে, ইয়াত কিছুমান কলম আছে, এডাল চাইকেলৰ এক্সেল আছে। তাৰপিছত এইটোতে মই আপোনাৰ ভাৰ্নিয়াৰ কেলিপাৰ, ৰাউণ্ড ফাইল, তাৰপিছত উড ৱৰ্কিং চিজেল আছে, ড্ৰিল বিট আছে, ডিভাইডাৰ আছে, আঠা আছে, বা ডিছল্ডাৰিং পাম্প, টুইজাৰ, এইবিলাক মই ইয়াতে ৰাখি থৈছোঁ, বেলেগত থ'বলৈ জেগা নাই। আছে আৰু এইটোতো, এইটো আপোনাৰ চেণ্টাৰ পাঞ্চো আছে। তাৰপিছত ইয়াত আপোনাৰ আছে হেক্সো ফ্ৰেম আছে আৰু কৰত আছে। তাৰপিছত এইটো হৈছে আপোনাৰ হিট গান, ইয়াৰো আনবক্সিঙৰ ভিডিঅ' আছে। এইটো হৈছে আপোনাৰ ৱেল্ডিং মেচিন, মেচিনটো মই ইয়াতে ভৰাই থৈ দিছোঁ। এয়া আৰু আপোনাৰ আনবক্সিঙৰ ভিডিঅ' আছে, আপোনালোকে চাব পাৰিব, আই বটনত লিংক পাই যাব। আৰু এইটো হৈছে আপোনাৰ হোল শ্ব, ইয়াৰো আনবক্সিঙৰ ভিডিঅ' মই কৰি থৈছোঁ, ৰিভিউ দিয়া নাই, ৰিভিউ দিম বাৰু, এইটো আপোনালোকে চাব। তাৰপিছত এইটো হৈছে আপোনাৰ, এইটো হৈছে আপোনাৰ চকেট ৰেঞ্চৰ কিট হয়, চব চেডেলি ভেডেলি হৈ আছে, কোৱালিটি একেবাৰে ফটুৱা। এইটো আপোনাৰ আই বটনত ভিডিঅ'ও নিদিওঁ আৰু বাই লিংকো নিদিওঁ, যাতে আপুনি কিনি পেলাই পইচাও নষ্ট নকৰে আৰু নিজৰ সময়ো নষ্ট নকৰে, একেবাৰে ফটুৱা বস্তু, একে ইনেই টকা গ'ল মোৰ বাৰু। ঠিক আছে, তাৰপিছত আছে এইটো আপোনাৰ ড্ৰিল মেচিন। যিহেতু ইয়াৰ আনবক্সিঙৰ ভিডিঅ' নাই, সেইকাৰণে মই আপোনাক এইটো খুলি দেখাই দিম। ইয়াতে খুলি এইটো মই বহুত আগতে লৈছিলোঁ, যেতিয়া মই আইটিআই পঢ়ি আছিলোঁ তেতিয়াই লৈছিলোঁ, প্ৰায় 3 বছৰ আগত লৈছিলোঁ। ইয়াৰো ৰিভিউ কৰিম বাৰু মই, ইয়াৰ লগত যিবিলাক বস্তু আহিছিল একেবাৰে ফটোৱা বস্তু আছিলে, এটাও নাই, কিন্তু মেচিনটো এতিয়াও চলি আছে বাৰু। ঠিক আছে, পাছত কথা পাতিম এইটোৰ ওপৰত, ইয়াৰো ৰিভিউ দিম মই। এইটো আচলতে ইয়াত থাকিব। ঠিক আছে, এইটো আছে আপোনাৰ জিক্স, এইটো হৈছে জিক্স, এইটো হৈছে আপোনাৰ অইল কেন, আৰু এইটো হৈছে আপোনাৰ টাইল কাটাৰ বা উড কাটাৰ আপুনি যি কয়। তো ইয়াৰো আনবক্সিঙৰ ভিডিঅ' আছে, ইয়াৰ আনবক্সিঙৰ ভিডিঅ' নাই, ইয়াৰ মই ৰিভিউ দিম বাৰু। মোৰ তাত যিমানবিলাক বস্তু আছে, মই যোনবিলাক ইউজ কৰি আছোঁ সকলো বস্তুৰে ৰিভিউ দিম, আপোনালোকৰো কামত আহিব পাৰে। আৰু বেকগ্ৰাউণ্ডত
আৰু বেকগ্ৰাউণ্ডত যোনবিলাক নয়েজ আছে সেইবোৰ ইগনোৰ কৰিব আৰু তাৰ কাৰণে ক্ষমা কৰি দিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই। আপুনি যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।